Welcome back to my YouTube channel. আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আমাৰো ভাল, বেটাও ভালে আছে। বাকি আজি ডিব্ৰুগড়ত বতৰটো খুব বেয়া। নন ষ্টপ বৰষুণ দি আছে। আপোনালোকৰ তাত বা কেনেকুৱা বতৰ? কালি আমাৰ মোৰ মা দেউতাহঁত আহিলে, তাৰ লগতে বেটাই এতিয়া খেলি আছে। আজি মই এতিয়া নহৰু বাকলি গুচাই আছোঁ। আজি আমি বনাম চিকেন এণ্ড পোলাও। এওঁ কৈছে যে বতৰটো বেয়া, গতিকে চিকেন আৰু পোলাও বনাবাচোন। তো মই ক'লোঁ অ'কে, ঠিক আছে, বনাম বাৰু। এতিয়া গতিকে মই নহৰু, আদা, পিঁয়াজ এইবোৰৰ বাকলি গুচুৱাই আছোঁ। আজি মই কেনেকৈ কি বনাওঁ আপোনালোকক দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আৰু ধুনীয়াকৈ চাই গৈ থাকিব। আৰু মোৰ চেনেলটো লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। এয়া আমাৰ দেউতাই বেটাই। অ' দেউতা, তুমি কিতাপ পঢ়িছা? গুড বয়। আইতা মাক শিকাই দিয়াচোন, এ কোনটো বি কোনটো শিকাই দিয়া। মায়ে কি শিকাব তাক, সিয়ে উল্টা মাক শিকাব। No. এয়া দেউতাই টিভি চাই আছে, নিউজ চা দেউতা, চাই দে এবাৰ। এয়া মাংসত আলু দিম যে, এয়া মাংস আৰু পোলাওৰ কাৰণে পিঁয়াজ ৰেডি কৰিছোঁ। মই আলুখিনি ফ্ৰাই কৰি ল'লোঁ। ফ্ৰাই কৰাৰ পিছত এয়া দিলোঁ তেজপাত, শুকান জলকীয়া, লং, দালচিনি, ইলাচি, ডাঙৰ ইলাচি, সৰু ইলাচি, গোলমৰিচ, জিৰা, জাফ্ৰন সকলোবোৰ দি দিলোঁ। এতিয়া এইখিনি ফ্ৰাই কৰাৰ পিছত পিঁয়াজ ভাজিম, তাৰপিছত চাই থাকিব। এয়া পিঁয়াজখিনি প্ৰথমে ৰঙা কৰি ভাজি যাওঁ। দেখিছেনে, পিঁয়াজৰ লগত চিকেনখিনি মই প্ৰথমে ফ্ৰাই কৰি লওঁ। ইয়াত পিছত মছলা একো দিয়া নাই, কেৱল যিখিনি প্ৰথমে আপুনি গৰম মছলা দিছিলে, পিঁয়াজ দিছিলে, সেইখিনি লৈ এতিয়া মাংসখিনি অকণমানি ফ্ৰাই কৰি। তাৰপিছত এটা বস্তু আপোনাক দেখাওঁ, সেইখিনি ফ্ৰাই কৰাৰ পিছতহে মই আদা নহৰু দিম। আৰু আপোনাক এয়া দেখিছেনে, মই পিঠা যদি মছলা নিদিওঁ তেতিয়াহ'লে এনেকৈ ধনিয়া গুড়ি, জিৰা গুড়ি, তাৰপিছত কাশ্মীৰী লাল
জলকীয়া গুড়ি, তাৰপিছত গৰম মছলা, আৰু যদি আপোনালোকে দিব বিচাৰে চিকেন মছলা দিব পাৰে। তাৰপিছত এইখিনি অকণমানি পানীত গুলি ল'ম। গুলি লোৱাৰ পিছত অলপ দেৰি থৈ দিম। তাৰপিছত আদা নহৰু যিখিনি দিয়াৰ পিছত যেনেকৈ ভাজিম, তাৰ 2 মিনিটৰ পাছত মই এইখিনি দি আকৌ ফ্ৰাই কৰিম। এতিয়া মই আদা নহৰুখিনি দিলোঁ। আদা নহৰুখিনি দিয়াৰ পিছত সেই যে তিয়াই থৈছিলোঁ মছলাখিনি, গুড়ি মছলাখিনি দিলোঁ, দেখিছেনে? এতিয়াহে কালাৰ আহিছে, হালধীয়া আৰু মছলাৰ কালাৰ। তাৰপিছত ফ্ৰাই কৰা আলুখিনি দি দিলোঁ। ইয়াৰ লগে লগে আলু আৰু মাংস সিজি গৈ থাকিব। এতিয়া ইয়াক ঢাকনি দি অলপ দেৰি থৈ দিম। এতিয়া কম ষ্টিমত এতিয়া কমাই দিলোঁ জুইটো, কমাই দি লাহে লাহেকৈ সিজি থাকিব। চাওক, মাজে মাজে লৰাই আছোঁ। এইফালে বেটাৰ ভাত পাতি দিছোঁ। দেখিছে মাংস সিজি গ'ল। এতিয়া ইয়াত অলপ গৰম পানী দিম। যিহেতু পোলাও বনাইছোঁ, অকণমানি জোল লাগে, এইখিনি দিছোঁ হয়, অলপ সিজিব লাগিব। দেখিছেনে কালাৰটো ধুনীয়া হৈছে? বেটাৰ ভাত হৈ গ'ল। এতিয়া মাংস হৈয়ে যাব আৰু তাৰপিছত পোলাওখিনি বনাম আৰু খাবলৈ হ'ব। খাই বৈ আমি শুই যামগৈ। অলমষ্ট আমাৰ চিকেন হৈ গ'ল। এতিয়া অলপ গৰম মছলা দিম। এয়া গৰম মছলা, কেটচপ। এইফালে পোলাওৰ কাৰণে কুকাৰ পাতিছোঁ। এয়া ৰিফাইন দিলোঁ। এয়া দালচিনি, লং, ইলাচি। এটা চিম্পল পোলাও বনাম। পিঁয়াজ দিম, আদা নহৰু অলপ দিম, হৈ যাব। এয়া পিঁয়াজ দিলোঁ। এইখিনি অলপ ৰঙচুৱাকৈ ভাজিম। এই আমাৰ পিঁয়াজ ৰঙচুৱা হৈ গৈছে। এতিয়া দিম অলপ ঘি। পোলাওত অলপ ঘি দিলে ভাল লাগে আৰু। এতিয়া এইখিনি আমি থোৱা আদা নহৰুখিনি দি দিম। এইখিনিক এতিয়া ভালদৰে ভাজি ল'ম। এতিয়া ধুই থোৱা চাউলখিনি দি দিম। এইখিনি ধুনীয়াকৈ ভাজিম। আমি পোলাও বনাইছোঁ। তাই ইউটিউব বনাইছোঁ। পোলাওত আমি কিছু গ'ল। কেলে নক'বা তুমি? এওঁ মোক জোকাই আছে। বনাই যে খুৱাইছোঁ ইমান কষ্ট কৰি। আমি পোলাও ভুল কৰে। অকণমানি নিমখ দিম। নিমখটো খোৱা চেনি হয়। এওঁ কি কৈছে? নিমখ নহয় বোলে, চেনি হয়। মই বনাইছোঁ, ৰান্ধনি মই হয়। চেনি হয়। গম পাম নহয় কোনটো কি হয়, হয় নাই? মিঠা লাগিব। লাগক কি আজি মিঠা পোলাওকে খাবা। এইখিনি অলপ ভাজাৰ পিছত পানী দিম। পানী দি 2টা চিটি মৰোৱাম। আমাৰ পোলাও ৰেডি।
ঢুকিয়ে নাপায় এতিয়া হাই ষ্টিমত মই পিছত 2টা চিটি মৰাওঁ 2টা চিটি মৰাৰ পিছত হৈ যাব এয়া কোন আহিছে বেটা হাই কোৱা দেউতা হাই এয়া আমাৰ ৰেডি এয়া দেউতাক খাবলৈ দিছোঁ আহা দেউতা বহা খোৱা সেয়া খাই আছে কেনেকুৱা আছে মাইনা দেখিছেনে এইফালে গেম খেলি খেলি খাই আছে আৰু মা বঢ়িয়া বঢ়িয়া হৈছে নিমখ চিমখ চব ঠিকে আছে ঠিকে আছে তেন্তে কষ্টৰ ফল হ'ল কষ্টৰ ফল ভাল হৈছে মিঠা হৈছে দেউতা কিবা লাগিব হৈ গ'ল ভাল হৈছে থেংক ইউ কিবা এটা কষ্ট কৰি যদি মানে কৰা হয় আৰু কষ্টৰ যদি কিবা এটা কাম কৰা হয় তেতিয়া ভাল হয় বুলি আনে যেতিয়া কয় ভাল বুলি তেতিয়া মনটো খুব ভাল লাগে এতিয়া নিজে খালেহে গম পাম সঁচা কৈছে নে মিছা কৈছে আমাৰ পুতক আহা দেউতা এইফালে আহা কি কৰিছা ইমান দেৰি হ'ল কিন্তু শুবলৈ নাম নাই তাৰ তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকৈ মৰমবোৰ দি থাকিব বাই আকৌ পুনৰ লগ পাম